অহার প্রধানমন্ত্রীর ঘোষণা নিবনুয়া সমস্যা সমাধানত চূড়ান্ত ব্যর্থ সরকার রাজ্যত আছে পঞ্জীয়নভুক্ত 19,63,376 জন নিবনুয়া বিধানসভাত উন্মোচিত নিবনুয়া সমস্যার ভয়াবহ ছবি ঠিকই প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বছরি 2 কোটি নিবনুয়াক সংস্থাপন দিম বলে করা ঘোষণা অহার প্রতিপন্ন হয়েছে এইখন অসমত প্রতিখন জেলাতেই ভয়াবহভাবে বৃদ্ধি পাইছে নিবনুয়ার সংখ্যা অকল গুৱাহাটীতেই 2,85,645 জন নিবনুয়া অসম বিধানসভাত বুধবারে নাওবৈচাৰ বিধায়ক মামুদ ইমদাদুল হক চৌধুরীৰ প্রশ্নৰ উত্তৰত শ্রম আৰু নিয়োগ বিভাগে সদৰি কৰা তথ্যমতে পঞ্জীয়নভুক্ত 19,63,376 জন নিবনুৱাৰ লগতে অপঞ্জীয়নকৃত অপ্ৰশিক্ষিত নিবনুৱা আছে 2,97,510 জন অৰ্থাৎ দুয়োটা সংখ্যা যদি যোগ কৰা হয় তেতিয়া ৰাজ্যত নিবনুৱাৰ সংখ্যা হ'বগৈ 23 লাখ 3 লাখ তাত প্ৰায় 20 লাখ মানে প্ৰায় 23 লাখ নিবনুৱা আমাৰ অসমত আছে এইখিনি হ'ল চৰকাৰে দিয়া পঞ্জীয়নকৃত হিচাপ আৰু অপঞ্জীয়নকৃত বহুত মানুহে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ নাযায় এমপ্লয়মেণ্ট এক্সচেঞ্জত এই 23 লাখৰ লগত আনুমানিক আৰু 23 লাখ ধৰক মানে প্ৰায় 46-45 লাখ এইটো আনুমানিকহে দেই একজেক্ট ফিগাৰ নহয় কাৰণ আধা মানুহেই ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ নাযায় এই প্ৰায় 45 লাখ ৰেজিষ্ট্ৰেশ্যন থকা 23 লাখ এই মানুহখিনিৰ সংস্থাপনৰ চৰকাৰে কি ব্যৱস্থা কৰিছে ৰাজ্যখনত নিবনুৱা সমস্যাই ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ পাছতো সংস্থাপনৰ বাবে বিগত 2 বছৰে কোনো পদক্ষেপ গ্ৰহণ নকৰিলে বিজেপি চৰকাৰে কেমেৰা পাৰ্চন মনোজ দৌৰাৰ সহযোগত ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট